বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল নিম চাবোন এতিয়া ছালৰ সুৰক্ষা আৰু কোমলতাৰ ক্ষেত্ৰত কোনো এৰা ধৰা নাই নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট সলিড এভৰিডে আৰু মেছো সহি সহি লগায়া হে মাথা ওপৰত বেয়া বুদ্ধি অহংকাৰ হেঁচা মাৰি আছে যেন আৰু মই কেকেচা কেকেচাৰ কথাটো একেবাৰে বিশ্বাস নকৰিবা কেকেচা যিটো কয় হয় সেইটো আচলতে নহয় এই বিউটি কেতিয়া আহিব কিবা গম পাওঁ নেকি আপোনাৰ বস্তু কোন আপুনিহে জানিছে কি কলি হা এই মাত্ৰ তই কি বুলি কলি না কোৱা ও মই পাহৰি থাকিছিলো জেৰা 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 থাৰ্ড ডিগ্ৰী মই বাহিৰৰ মানুহহে বাহিৰৰ ভিতৰ বুলি কোনো কথা নাছে কলমটো দিয়া পেনটো দিয়া ও স্যার এই তো লোক এই আসক এতিয়াহে বস্তুবিলাক বিচাৰি পাইছো মাইসেল্ফ বিক্রম মাইসেল্ফ গার্গ উত্তম পুরুষ পুরুষোত্তম গার্গ বড় ধুনিয়া নাম হ্যাঁ মানুটোও ধুনিয়া পুষ্ট মুখ অনিষ্ট বল গাত হাতির সমান বল যেন লাগে দে হয় হয় মই বহুত কুল পুলিচ অপরাধীক মই মানুষ বুলি ভাবু কিন্তু কেতিয়াবা যদি মোর হাতত বাই চান্স দাণ্ডা উঠি যায় তেতিয়া হলে হয় মই বহুত কুল পুলিচ অপরাধীক মানুষ বুলি ভাবু কিন্তু যদি বাই চান্স মোর হাতত দাণ্ডা দাণ্ডা কেকেদা পর্দা দাণ্ডা হাতির সমান বল লাঠি উড়ি আহিছে ও লাঠিডাল নিজে নিজে উড়ি আহিছে কেনো উড়ি গৈছে চা নাই মই বিশ্বাস নকৰো বিশ্বাস নকৰে যদি নিজে চাই হকে যাওক যাওঁ যাওঁ যাওক ৰৈ আছে কিয় যাওক যাওক যাম ও যাওক যাওকচোন চাওক চা কেনেকে ফটোখনলে চাই আছে চাওক এতিয়া চাওক এতিয়া চাওক টুপিটো কেনেকে নিজে নিজে পিন্ধি দিলে চাওক টুপি মই দেখোন মানুহটোৱে দেখা নাই দেখা নাই সেইটো নহয় জানো অ মই কিয় দেখা নাই ও যাদু যাদু আপোনাৰ নিচিনা ভয়াটো জীৱনত প্ৰথমবাৰ দেখিছো বৰ সাহস টকাটো নিজে নাযাওঁ কিয় মই বিয়া পতা মানুহ মই কিয় যাওঁ মই বাল ব্ৰহ্মচাৰী নাজানো কথা বোলা আপোনালোক ইয়াতে আছে আহকচোন অলপ কথা পাতো আহক ভিতৰলে আহক আহক বলকচোন হেৰি ৰবচোন ৰব অলপ মাত দিয়ক আহকচোন এনেই দম থকা বুলি উস্তাদি মাৰি থাকে সাহসকণ চোৱাচোন আৰে ৰ না
কি রনা আপনি ভয় খালে আমার কি হবনো মই বা হল ছালি তার পিছন মু মুসান সাপ এটো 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 হড়ল কি হল আপনা লগর আহকসন কথা পাতু ও আপোনাকে বিচাৰি আছো ও মই জানে ভয় কয় কোনে এ নে বলো বলো ও ঠিক আছে আহক আ আ কুটি মুখা একে লগে যাও আ আসু মই এই ফালে বহক ভালকে বহক আপনি কি করে আছে এবিলাক কোন বিলাক এ লগত যে ভূত আনিছে ভূত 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 হইছে এটা মনৰ বেমাৰ রাইট মই ভূত বিশ্বাস নকৰো ও আচ্ছা অ আমি পুলিশ হয় আমার তাবিজ আছে বা অলপ বহিছো অ বহক তাতো বহিব পাইলে হেতেন কি করে এয়া অলপ মজা লওকচোন জাদুর মজা হ্যাঁ আপনিতো কইছে ভয় মানে একো নাই ভূত মানে একো নাই এইবোৰ মনৰহে ভ্ৰম অলপ মজা লওক ওচা আছো দে মই কমল কেনে দেখিছ এই দুইটা মোৰ ওচৰলৈ আছোন এই কমল কিয় ভয় কৰিছ মোলৈ আজি জকা তোমাক জকিবলৈ কোৱা নাই নহয় সঁচাকে তৰাবা চকচোন মানুহজন কিমান কলা আছিলে কেকেদা কিন্তু তেওঁ হাৰ্দি ইমান বগা অন্ত চাফা মানুহ যেন টুপিটো উঠাই দেচোন একো দেখা নাই টুপিটোকে মিলাব কি চাই আছে কিবা এটা কৰকহি দেখিছে নাই ইহঁতৰ ভয়
গোটেখন বিখালী কৰি পেলালে। কি কৈছে এইবোৰ? মানুহক এনেকে ভূত বনাই নি? মেজিক, যাদু এইবোৰ। এই মানুহটো গোটেই আপুনি কাঁইট সোপা উলিয়াই পেলাইছে, এয়া আপুনি যাদু কৰিছে। অকল কাঁইট নহয়, মই মুৰ্গীও বনাব পাৰো। লোকেল নহয়, ব্ৰইলাৰ। ওচা ইনছে নিমিয়ে। সদায় কাঁহীত খোৱা যেন মাটিত পৰা খাওঁতে বালি বালি লাগিছে অ। মোহন, মোহন কি কৰিলে এইবোৰ? আপুনি কণীও পাৰিছে। অ মোহন, অ তই এতিয়াও খাবলৈ এৰা নাই? থানালে খালী পেটেহে আহিছিলো। নাখাবি অ এইবোৰ। শুন, ভাইটি ফাঁচৰ কাৰণে মোৰ কেজি কিমানমান চলি আছে চা। আপোনালোকে চাগে মোক চিনি পোৱা নাই। তাকেইতো, ক'ৰবাত দেখা দেখা লাগিছে। আপুনি বাৰু যাদু সম্ৰাট বিক্ৰম নেকি? হয় হয়, নমস্কাৰ। অ', ইমান সময় আপুনি যাদুহে কৰি আছিলে? হয়। আৰু আৰু অলপ দেখুৱাওক না। দেখুৱাম আপোনালোককে নহয়, অসমৰ চুকে কোণে সকলো যাদু প্ৰেমীক যাদু দেখুৱাবলৈ সাজু হৈছো। মানে প্ৰাগ মায়া মেজিক থিয়েটাৰ। প্ৰাগ মায়া মেজিক থিয়েটাৰ হল অসমৰ প্ৰথম ভ্ৰাম্যমান যাদু দল। এই যাদু দলে অসমৰ বিভিন্ন জেগাত যাব আৰু যাদু প্ৰেমীসকলক যাদু দেখুৱাব। খালি আমাক নিমন্ত্ৰণ কৰিলে হল আৰু হলত বহি আৰামত নিজৰ পদূলিতে যাদু চাব পাৰিব। বঢ়িয়া। আমি আপোনাক কেনেকে কণ্টেক্ট কৰিম? একেবাৰে সহজ। নম্বৰ এটি আছে, মই নম্বৰটি জনাব বিচাৰিছো। 8822992200। পুনৰবাৰ কৈছো, 8822992200। এই নম্বৰত ফোন কৰিলে হল আৰু সবিশেষ জানি আমাক বুক কৰিব পাৰিব, আমন্ত্ৰণ কৰিব পাৰিব। অ'কে, আহোন। 31ত হাঁহ খাম বুলি ভাবিছিলো, এতিয়া টকা বধিব লাগিব। খালে মোক এসাজতে খাব চা, পিছদিনাখন মই গোন্ধাই যাম। অহ মোহন, পাখি দুটা ধৰিলে ভয় লাগে চা। কিয়? পাখি দুটা দাঙি মাজতে কূপটো মাৰি দিয়ে যেন। তাৰপিছত ডাইৰেক্ট কেৰাহীতহে। তই যাদু যেন, চব বাথৰুমৰ খেলা। মানে অথনি এবাৰ বাথৰুমতে সোমাই আছিলো। 1, 2, and এতিয়া আমাৰ লগত আজি আছে মনোজ ডাঙৰীয়া, বেহৰবাৰী আউটপোষ্টৰ পৰিচালক, যাৰ নেতৃত্বত এই ধাৰাবাহিকখন আগবাঢ়ি আছে। আমি এটা সৰু টেষ্ট কৰিব বিচাৰিছোঁ আৰু এই টেষ্টটো কৰিব বিচাৰিছোঁ মনোজ ডাঙৰীয়া আজিলৈকে যি ধাৰাবাহিকখন আগুৱাই লৈ গৈছে একদম ভালকে সবলভাৱে মনৰ পৰা আগুৱাই নিছে নে নাই, তাৰ বাবে মোৰ লগত আছে দুটা তিয়। প্ৰথম তিয়টো ওপৰত থৈছোঁ, দ্বিতীয় তিয়টো তলত থৈছোঁ। আৰু আমাৰ লগত আছে একেবাৰে ধাৰ থকা তৰোৱাল এখন, এখন ডাঙৰ ব্লেড। এই ব্লেডখন যেতিয়া মই ওপৰত ৰাখোঁ আৰু ওপৰে তলে যেতিয়া তিয় থওঁ আৰু জোৰে,
আৰু একেবাৰে জোৰে যেতিয়া আমি মাৰো আমি সকলোৱে জানো কি হয়, কাটি টুকুৰা টুকুৰ হৈ যায়। এয়া আপোনালোকে দেখিছে, টুকুৰা টুকুৰ হৈ গৈছে। এতিয়া আমি পুনৰ ইয়াতে তিয়ঁহ এটুকুৰ থ'ব বিচাৰিছোঁ। এইবাৰ খালি আমি ওপৰত তিয়ঁহ নথওঁ, আমি যাক টেষ্ট কৰিম, চেক কৰিম, তেখেতৰ ডিঙিটো ভৰাই দিবলৈ অনুৰোধ জনাইছোঁ। মনোজা সাৱধান, আপোনাৰ ডিঙিটো ভৰাই দিলে হ'ল, আৰামত ডিঙিটো ভৰাই দিলে হ'ল। আজি একেবাৰে দুটকা দুট পানীকা পানী বুলি কয় যে সকলোবোৰ হৈ যাব। অলপ ডিঙিটো এনেকুৱা কৰি দিবচোন, একেবাৰে সুন্দৰ ফিটিং আহিছে। কিন্তু এখেত কপি আছে, খুব কপিছে। মোৰ সহযোগী বিজু চেত্ৰীক অনুৰোধ কৰিছোঁ, ইয়াতে আহি এনেকৈ ধৰি ল'লে হ'ল, বঢ়িয়াকৈ ধৰি ল'লে হ'ল, ভালকৈ বঢ়িয়া। মই পুনৰবাৰ ব্লেডখন হাতত ল'ব বিচাৰিছোঁ আৰু এইবাৰ চাওঁ সঁচাকৈ এখেতে এক নম্বৰী কাম কৰিছে নে দুই নম্বৰী, এখেতৰ পৰা সুধি ল'ব বিচাৰিছোঁ। আপোনাৰ কেনেকুৱা সাহস আছেনে এই টেষ্টটো দিবলৈ? সেই হওক না, একদম প্ৰমাণ হৈ যাওক। এতিয়া আমি সেই মুহূৰ্তলৈ আহি পাইছোঁ, এতিয়া আমি চেক কৰিম মনৰ পৰা হৃদয়ৰ পৰা 100% দি কাম কৰিছিল নে নাই। ৰেডি, 1 2 এণ্ড আছেনে বাৰু? একেবাৰে একেবাৰে, এটা ডাঙৰ হাত চাপৰি হ'ব পাৰে। ভাল হৈছে, ভাল লাগিল। বোৱাৰী, কি কৰিছাহে? মাছৰ বেপাৰী এটা পাওঁ নেকি চাই আছো। হয় নেকি? ঠিক আছে, মই পালে বাৰু পঠিয়াই দিম দিয়া। অঁ দিবচোন দিব। ঠিক আছে। অ মণি, আহিলে আকৌ মই পাৰ্চটো পাহৰিলো, ফটকে লৈ আহাচোন। এই মোৰ বৰ খং উঠে, ক'বালে যোৱাৰ আগত নিজৰ বস্তুকেইটা শাৰী সামৰি ল'ব নোৱাৰে। পাৰ্চটোহে আনিবলৈ দিছো, তোমাক পাহাৰ দাঙিবলৈ দিয়া নাই নহয়। যোৱা, ময়ো গৈ থাকোঁ দিয়া। অহ, এই হেৰি কথা এটা পাতো দুই মিনিট। এই নহয় হে, মোৰ কিবা কাম এটা আছে, থানালৈ আহিমগে, পটককে কামটো কৰি আহোঁ। আহ পটকে আহোঁ, কথাটো পাতিম আৰু, যাব বেছি দিন। আহ ক'লে যায়? কিয়, ভিতৰলৈ? ইয়াতে বহু ৰ'দ লৈ লৈ। ক'ত আৰু, ৰ'দ নাই দেখোন, কথা পাতোতে পাতোতে পৰি যাব চাবচোন। বাহক, ইয়াত বহিবলৈ দিগদাৰ হ'ব নহয়, অভ্যাসটো লাগে। বাহক, হা মুস্কিল, চাফা দিয়ক, মণিয়ে মচিত হয়। বগৰী খাব? নাখাওঁ। কিয়া? এহ কথাটো কোৱাহে, মই এফালে যাওঁ দেৰি হৈছে। ক'লে যাব? কাম এটা আছে। কি কাম ন? আছে হে কিবা কাম এটা। আপোনাৰ দুগৰাকী নহয় জানো? অহ, অনু আৰু মিনু। অহ, ভাল পায়েতো বিয়া পাতিছে। একো অশান্তি নাই ন? নাই নাই নাই, মই বেলেঞ্চ কৰি ৰাখো। তাৰপিছত আকৌ গেটৰ সন্মুখত লোকৰ ঘনীয়েকৰ লগত কথা পতাটো চখ মানে। কাৰ লগত কথা পাতিলো হে? আমাৰ কণৰ লগত। এই বৰ 420 কথা কৈ থাকাহে তুমি। বগৰী খাব। নাখাওঁ, হে গৈ থাকো। অহ ৰব ৰব, এইটো পাৰ্চল ককাইদেউ যায় নে চাহ একাপ খাই যাওক? এই চাহ নাখাওঁ দিয়া। বগৰী, নাই নাই নাই, নাখাওঁ নাখাওঁ। আপুনি মানে আকৌ লগালে ন কিবা এটা? এইটো তই খুচৰিছিলি নেকি? মোৰ দৰকাৰহে পৰিছে লোকৰ পাৰ্চ খুচৰি থাকিবলৈ। চাবি আকৌ, 500 দুখন আছে। এই ইমান লেবেল মাৰিব নালাগে, ফটা 20 এটাই 50 এটাইহে পাইছো। এইফালে অহাই বাদ দিব লাগিব। ঐ তই ইয়াত নখ কাটিছ যে? টিকেট নাপালো যেন। কিহৰ টিকেট? উৰাজাহাজৰ। উৰাজাহাজৰ টিকেট আকৌ তোক কিয় লাগে? নহয় টিকেটটো পোৱাহেঁতেন কলিকতাত গৈ কাটি থোৱা আহিলোহেঁতেন। কি জমাইছো অভদ্ৰ। কি হ'ল চা, খং উঠিছে? খং উঠা কাম কৰিলে খং উঠিবই ন? মাই ডগ, ঈশ্বৰে দিয়া নখ বাঢ়িছে নিজে নিজে, টম্পিয়ানে দিয়া বিলেট কিনিছে কেকে চাই, মই যাব পাছে নখটো কাটিছো। কিন্তু ভিতৰত কাটিবি কিয়?
মনটো মু বিলেটখন কেকে চাও মই জানা পাছে কাটিছো আপোনাৰ কি হৈছে ঐ ফালতু কথা কৈ নাথাকিবি দেই এনেকুৱা এটা চৰ মাৰিম নক এনেকুৱাকে বাঢ়িব কাটি তত নাপাবি তই হা অঁ কওঁ যাদু কওঁ হে যাদুলে ভয় কৰা মানুহ আমুকা নহয় ডাক্তা মন্ত্ৰত থুই আহিছে ভাল কাপোৰ এযোৰো পিন্ধিবিচোন তই চেনেলটো খুলিছোহে ভিউৱাৰ্ছ লাগিব লাইক লাগিব কমেণ্ট লাগিব ছাবস্ক্রাইবাৰ ছাবস্ক্রাইবাৰ এয়াহে হল দেখিছে নে নাই কেনেকে কি হল বাথৰুমত পৰিলো ফেক্সাৰ বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল নিম চাবোন এতিয়া ছালৰ সুৰক্ষা আৰু কোমলতাৰ ক্ষেত্ৰত কোনো এৰা ধৰা নাই নমস্তে ইণ্ডিয়া মিল্ক ষ্টাৰ্ট ছলিড এভৰিডে আৰু মেছো চহী চহী লগায়া হে